one of my favorite topics as well. This particular player was a famous person in one of the famous teams and a famous quartet which ruled the game in decades. Famous team in a particular position in district. He was a famous player and he was a member of a quartet. Kaile, 1 October, Tarikhe. তিনিচুকীয়া জিলা দিবস আজি এইবাৰ ছেকেণ্ড ডিষ্ট্ৰিক্ট ডে হিচাপে আমি পালন কৰিছোঁ। চ' দুইদিনীয়া কাৰ্যসূচী আজিৰ পৰা আৰম্ভ হ'ল। চ' আজি আমি অলৰেডি ইনাগুৰেল ফাংচন আৰু এটা কুইজ প্ৰতিযোগিতাতে আৰম্ভ কৰিছোঁ। গধূলি আজি এটা ক্ৰিকেট মেচ হ'ব। কাইলৈ ৰাতিপুৱা ধলা শদিয়াত এটা চাইকেল ৰেলী হ'ব 5:00 বজাৰ পৰা। তাৰপিছত এটা মাৰ্ঘেৰিটাত এটা ব্লাড ডনেশ্যন কেম্প হ'ব আৰু ফাইনেলি 3:00 বজাত TDA চেণ্টাৰত আমাৰ কালচাৰেল প্ৰগ্ৰামটো হ'ব। চ' মই তিনিচুকীয়া জিলাবাসী ৰাইজক জিলা প্ৰশাসনৰ ফালৰ পৰা মই ডিষ্ট্ৰিক্ট ডেৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ যে তিনিচুকীয়াৰ চুকে কোণে যিমানকেইটা কাৰ্যসূচী হাতত লোৱা হ'ল গোটেইকেইটাত পাব্লিকে ভালকৈ সহযোগ কৰি পেলাই আমাক উৎসাহিত কৰিব। ধন্যবাদ।